আজি মই আপোনালোকক দেখাম এখন মেছি ফাৰ্গুছন 7250 ট্ৰেক্টৰ য'ত আপোনাৰ ঘৰতে কেনেকৈ সাৰ্ভিসিং কৰিব পাৰে কি দৰকাৰ হয় সেইখিনি প্ৰথম আছে আমাৰ এইটো 24 ৰিং স্পিনাৰ আৰু ইয়াৰ লগতে কেইটামান ৰিং স্পিনাৰ আৰু এটা প্লায়াৰ্ছ সো এতিয়া আমি প্ৰথমে ইঞ্জিন অইলটো ড্ৰেইন কৰিব লাগিব ইয়াত আছে আপুনি বলটো দেখিছে নহয় এই বলটো আজি আমি খুলিব লাগিব আৰু বলটো খুলি পানি যোনটো আপোনাৰ পুৰণা অইল আছে এইটো উলিয়াব লাগিব তো উলিয়াবলৈ মই ইউজ কৰিম এইডাল স্পিনাৰ বহুত জাম হৈ আছে কিন্তু কোনে জাম হৈ আছে এয়া দেখিছে কি ধুনীয়া অইল হাতত ধুনীয়া কলা অইল আৰু আপোনালোকে দেখিছে ইঞ্জিন অইল ফিল্টাৰ এইটো খুলিবলৈ এটা ইনষ্ট্ৰুমেন্ট আছে এই ইনষ্ট্ৰুমেন্টটো এটা মোৰসাত নাই এটা যোগাৰ কৰিব লাগিব এইটো হাঠিয়া দিছে না পাই দিব লাগিব হ'ল এইটো এনেও ইউজ নাহে পেলনীয়া যাব এইটো হৈছে অইল ফিল্টাৰ তাৰপিছত এতিয়া আমি ডিজেলটো চেঞ্জ কৰিবলৈ ইয়াত ডিজেল ফিল্টাৰ আছে প্ৰথমে আপুনি ইয়াত বন্ধ কৰি ল'ব লাগিব আৰু যাওক এতিয়া এটা নব আছে অইলটো প্ৰথমে অফ কৰি ল'ব লাগিব ইয়াত নহ'লে চব ওলাই যাব এইটো অইল নহয় ফিউল অইল ফিল একে ধন্দ এটা কোন তই ইউটিউবাৰ হৈ যা কথা ভালকে মেকানিক হলে বৰ দিগদাৰ এইটো ঘামি জামি গৈছে সস্তা মেকানিক এইটো ৰিং স্পেনাৰ 10-11 কি এটাতকে এটা অৱস্থাত আছে আমাৰ ঘৰত itu টেংকি পৰা হাত না ডিজেল টেংকি পৰা নহয় সেইটো ফিল্টাৰ প্ৰথম টেংকি পৰা হাত না এইটো প্ৰথম সো আপোনালোকে এইটো দেখিছে যোনটো প্ৰথম ডিজেল ফিল্টাৰ আছে ইয়াত আপোনাৰ পেপাৰ টাইপটো খায় য'ত ফাৰ্ষ্ট যিখিনি লেটাৰ আহে ইয়াতে ষ্টক হয় তাৰ পিছতহে নেক্সটলৈ যায় আৰু এতিয়া মই নতুন যোনটো ফিল্টাৰ আছে এইটো ইনষ্টল কৰি দেখাম অইল চিলটো বদলাই দিলোঁ নেক্সট এতিয়া আপোনাৰ যোনটো সেকেন্ডাৰী ফিল্টাৰ আছে সেইটো খুলিম আৰু তাত আপোনাৰ যোনটো নতুন ফিল্টাৰ আছে সেইটো ইনষ্টল কৰিম এই ৱাছাৰ এটা পৰি গ'ল তলত কি ৱাছাৰ তাৰ ওপৰ ৱাছাৰ নাথাকিলে সেই আকৌ এইটো লিক হ'ব তাত ইয়াত সোমাই গ'ল উলিয়ালে সেইটো সেইখিনিত সোমাই গ'ল উলিয়ালে সেইটো নহ'লে এফালে লিক হৈ যাব তুমি মোক গৰমখনত কষ্টহে দিছা মোক আমি এইটো কেনেকৈ উলিয়াম এতিয়া হাতখন সোমাই থকা তাৰ ভিতৰত পৰি থকা নাই জানো ইছৰাম কামতে কাম বাঢ়ি গ'লো তই বগাই দিছা কথাটো হ'ব হাতখন এবাৰ দেখাই দে বলটোত লগাই লৈ এতিয়া ৱাছাৰ এটা পৰি গ'ল হাতখনকে ধুই ল'ব গোটেইখিনি ডিজেল তেল নষ্ট কৰিলোঁ এখন নষ্ট হ'বই আকৌ আমাৰ নেক্সট যোনটো ফিল্টাৰ আছে এইটো ক্লথ টাইপ হয়
আৰু এইটো আপোনাৰ সেকেন্ডাৰী ফিল্টাৰ হিচাপে ইউজ কৰে কাৰণ ইয়াত যোনটো ফিল্ট্ৰেশ্যন হয় এইটো বেছি মাইক্ৰ' লেভেলত হয় আৰু এইটো এতিয়া মই ইনষ্টল কৰিম এইটো হাতখনতে চফা হ'ব বেলেগ কাম কৰিলে ভাল হ'ব নাই হোৱা এইটো পুৰা টাইট কৰিব নোৱাৰো কথা আছে এইটো কি দিলা তুমি পাম কৰিবি এইটো আগতে যদি ডিজেলখিনি ভৰাই লোৱা হ'লে তো এতিয়া এইটো কৰিব নালাগে ডিজেল ভালো কৰিব লাগিব সেইটো এয়া ল'বই অকণ ডিজেলটোতো লাগিবই ন চফা কৰিব চ' ইয়াত যোনখিনি মোৰ এয়াৰ আছিলে ফিউল লাইনৰ ভিতৰত সেই গমখিনি সম্পূৰ্ণ ওলাই গৈছে কাৰণ মই ইয়াত যোনটো FIPত যোনটো পাম্প থাকে সেই পাম্পটো মেনুৱেলি প্ৰেছ কৰিলে যোনখিনি মানে এয়াৰ বাবুল থাকে ফিউলৰ মাজত চব নিজে নিজে ওলাই আহে তাৰপিছত যেতিয়া আপুনি ফিউল ফিল্টাৰটো ফুল টাইট দি দিব তাৰপিছত যোনটো আপোনাৰ আকৌ FIPত পাম্প আছে সেইটো মেনুৱেলি আকৌ প্ৰেছ কৰি পিনি তাৰ যোনখিনি ফিউল আছে আপুনি সিলিন্ডাৰলৈ পঠিয়াই দিব লাগিব তাৰপিছত তাতে এটা লক থাকে আপুনি ঘূৰাই পিনি লক কৰি দিব পাৰিব আৰু এইটো যোনটো ব্লেক কালাৰৰ সিলিন্ডাৰ টাইপ আছে এইটো আপোনাৰ অইল মোবিল ফিল্টাৰ হয় য'ত আপোনাৰ ইঞ্জিন অইলটো চাফা কৰি আকৌ ইঞ্জিনলৈ ঘূৰাই পঠায় এইটো যেতিয়া আপুনি সাৰ্ভিসিং কৰে বা মোবিল চেঞ্জ কৰে এইটো মানে মোষ্ট ইম্পৰ্টেন্ট বস্তু আপুনি এইটো লগত চেঞ্জ কৰিবই লাগে কাৰণ যিমানখিনি লেতেৰা বস্তু আছে ইয়াতে জমা হয় য'ত মোবিলত মানে আপোনাৰ পাৰ্টিকলছ আছে কিছুমান স্লাছ আছে ডিপজিশ্যন হয় আৰু যোনটো সৰু সৰু মেটেল ভাগি ছিগি আহে সেইবোৰ ইয়াতে ডিপজিট হয় সেইকাৰণে যেতিয়া আপুনি সাৰ্ভিসিং কৰে বা মোবিল চেঞ্জ কৰে এই বস্তুটো লগতে চেঞ্জ কৰি দিব লাগে আৰু এই বস্তুটো মানে টাইট কৰা এটা ইনষ্ট্ৰুমেণ্ট আছে সেই ইনষ্ট্ৰুমেণ্টটো মানে মই অৰ্ডাৰ কৰিছিলোঁ আৰু সময়ত নোপোৱাৰ কাৰণে হাতে এতিয়া জাষ্ট মানে অলপ সময় কাৰণে বা আজিৰ কাৰণে কালিৰ কাৰণে এনেকৈ ৰাখিছোঁ যেতিয়া মোৰ সেই ইনষ্ট্ৰুমেণ্টটো আহি যাব মই ঘৰত আকৌ টাইট কৰি ল'ম আৰু যদি আপোনাৰ ওচৰত সেইটো নাই ডেফিনেটলি আপুনি অৰ্ডাৰ কৰি ল'ব লাগিব এইটো হৈছে ৱাটাৰ ছেপাৰেটৰ এইটো খুলি পিনি অকণমান পানীটো উলিয়াই দিব লাগিব যদি হৈছে এই ৱাটাৰ ছেপাৰেটৰ ডিজেল ইঞ্জিনত এইটো কাৰণেই থাকে কাৰণ ডিজেলত যিটো মানে ৱাটাৰ ভলিউম আহে ফিউলৰ মাজত ফিউলৰ লগত সেই ৱাটাৰটো এই ডিজেল ছেপাৰেটৰ সহায়তে মানে ছেপাৰেট কৰি দিব পাৰে আৰু যেতিয়া আপোনাৰ সাৰ্ভিসিং কৰে ইয়াত যোনটো ড্ৰেইন নাট নিচিনা আছে এই বস্তুটো লুজ কৰি দিয়াৰ লগে লগে আপোনাৰ যিমান ৱাটাৰ মানে ফিল আপ হয় বা জমা হয় সেই গোটেইখিনি আকৌ পৰি যায় তেতিয়া আপোনাৰ আকৌ যেতিয়া আপুনি নতুনকৈ ডিজেল ভৰাই গাড়ী চলাব আকৌ তেনেকৈ ৱাটাৰখিনি কালেক্ট কৰি কৰি ৰাখি যাব ইয়াতে এতিয়া আছে তোমাৰ মোবিল ভৰাব লাগিব চাওঁ কি গৰম লাগিছে নাই হোৱাও নাই হয় ইমান পটককৈ অধৈৰ্য নহ'বা এইটো ড্ৰেইন বলটো আমি লগাই ল'ব লাগিব বলটো নকয় ড্ৰেইন নট বুলি কয় মইনো কি ক'লোঁ ড্ৰেইন বলটো লগাই ল'ব লাগিব বুলি কৈছে বল্ট নট একেটাই নহয় এইটো বল্টহে হয় ক'তনো নট আছে নাই বল্টহে এইটো একো নহয় এই বস্তুটো কি কিহত খাই বুলি কথাকে চিন্তা কৰিলোঁ তই ইমান চিন্তা নকৰিবি অকণ বেছিয়ে চিন্তা কৰ হৈ যাব খাই লাগিলে থাকে অঁ মেচিন আনিবলগীয়া হয় য'ত মোবিলেই নাথাকে যিহে ডাঙৰ ডাঙৰ ভৰি দুটামান ওলাই আছে এটা আকৌ
কাপ নাই ন আগতে ধুনীয়াকৈ কেনেকুৱা ৰং গৈ পেলাই কেনেকুৱা হৈ যায় ক'লা হৈ যায় আৰু এতিয়া যোনটো মোৰ গিয়াৰ বক্স আছে তাত অলপ গিয়াৰ অইল কমি গৈছে চ' সেইকাৰণে ইয়াত অলপ টপ আপ কৰি দিয়া যাব যাতে একো পিছৰ প্ৰব্লেম নাহে আৰু গাড়ীখনো কষ্ট নাপায় কি ভাবি এইটো মই ভাম গিয়াৰ অইল পেণ্টেক্স সেনেকে যে নকবি আৰু পেণ্টেক্স সাংঘাতিক ধুনীয়া বেছি হ'লে কমা গোটেইকেইটা ভাল পায় মানুহটো নেদেখাবি হাতবোৰ দেখো আৰু এইটো আপোনাৰ এয়াৰ ক্লিনাৰ হয় য'ত আপোনাৰ ইঞ্জিনে উশাহ লয় আৰু ইয়াত যোনবোৰ ধূলি মাকতি আছে ইয়াত প্ৰথম যোনটো বাউল নিচিনা আছে বা প্লাষ্টিকৰ যোনটো ট্ৰান্সপাৰেণ্ট বাতি আছে ইয়াত প্ৰথমে আপোনাৰ ধূলিখিনি জমা হয় তাৰপিছত আপোনাৰ এই তলত যোনটো বাতি নিচিনা আছে এইটো এতিয়া খুলিছোঁ য'ত ক্লিপকেইটা লাগি আছে এই বাতিটোত আপোনাৰ যোনখিনি মেইন ডিপজিট হয় যোনখিনি লেতেৰা পাৰ হৈ আহে এই লেতেৰাখিনি এই বাতিটোতে জমা হয় তাৰ পাছত আছে আপোনাৰ এইটো এটা ষ্টেনাৰ নিচিনা য'ত আপোনাৰ জালি নিচিনা আছে আৰু ইয়াত আপোনাৰ ৰাবাৰ চিল থাকে য'ত আপোনাৰ ধূলি যিবোৰ আছে বা লেতেৰা ডাৰ্ট যিখিনি আছে এই জালিখনৰ মাজেদি আহে আৰু সেইকাৰণে এইখন খুলিব লগা হৈছে আৰু ইয়াত যিমানখিনি লেতেৰা আছে ইয়াত প্ৰথমে মানে কালেক্ট হৈ লয় তাৰপিছতহে তলত আহি যায় এইফালে চা কালাৰটো ইফালে চা ইয়াত যোনখন জালি আছে এইখন আপুনি ডিজেল দি চাফা কৰিব পাৰে বা ভাল হয় কাৰণ যেতিয়া আপোনাৰ সাকচন হয় তেতিয়া লগত ডিজেল আহিলে একো প্ৰব্লেম নাহে যদি বেলেগ আপুনি কেমিকেল ইউজ কৰে ইট মে বি হাৰ্মফুল সেইকাৰণে ছেফ ছাইড হৈ থকাই ভাল চ' আপুনি ডিজেল ইউজ কৰাটো ভাল আৰু তলফালৰ দেখুৱাই একদম हो गया তাজা নাইছে ঠিক আছে হৈছে ন এইটো হৈছে আপোনাৰ এয়াৰ ফিল্টাৰ যোনটো তলৰ ডিপজিট কৰা বাতি হয় ইয়াত আপোনাৰ বহুত লেতেৰা স্লাছ এইবোৰ জমা হৈ যায় চ' সেইকাৰণে চাফা কৰি ল'ব লাগে লেভেলটো দিছ ন এইটো অইল লিখা আছে দিছ ক'ত দেখিছ কোন অইল লিখা আছে বাহিৰত এইটো দেখিছ না কিন্তু অইল লিখা আছে এইটো লেভেলত দিব লাগিব কটা দাগ এটা আছে কটা দাগ নাই লিখা তো আগত ন মেকানিক তোমাৰ লগত নহ'ব দাগ থাকিবই আৰু ফ্ৰেছ হ'ব লগত আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত হ'ব আৰু যদি মোৰ ছাৰ্ভিচিং ভিডিঅ' চাই ভাল পালে বা আগলৈ এনেকুৱা ভিডিঅ' বিচাৰে ডেফিনেটলি ছাবস্ক্ৰাইব কৰিব আৰু থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'